পুনৰস্বাগতম বাতৰি মাছলৈ। ৰাজ্যত অব্যাহত আছে আৰক্ষীৰ এনকাউণ্টাৰ। এইবাৰ খটখটি ড্ৰাগছ সৰবৰাহকাৰীৰ বিৰুদ্ধে গৰজি উঠিল আৰক্ষীৰ মাৰণাস্ত্ৰ। 15 কোটি টকাৰ ড্ৰাগছ জব্দ হোৱাৰ পিছতেই আৰক্ষীৰ গুলীত আহত হ'ল দুৰ্ধৰ্ষ ড্ৰাগছ মাফিয়া। ৰাজ্যত পুনৰ আৰক্ষীৰ এনকাউণ্টাৰ। বোকাজানৰ খটখটি ড্ৰাগছ সৰবৰাহকাৰীক এনকাউণ্টাৰ। আৰক্ষীৰ গুলীত আহত ড্ৰাগছ সৰবৰাহকাৰী আমিৰ হুছেইন। 15 কোটি টকাৰ ড্ৰাগছ উদ্ধাৰৰ পিছতেই সংঘটিত হয় এনকাউণ্টাৰৰ ঘটনা। প্ৰায় 2:30 মানত এখন মিজোৰাম ৰেজিষ্ট্ৰেশ্যনৰ গাড়ী MZ083546 এখন ট্ৰাক হয়। ট্ৰাকটো ইণ্ডাষ্ট্ৰিত পৰা আৰু থৰ' চাৰ্জ কৰোঁতে কেবিনৰ ভিতৰত 115টা চাবোন বাকচ পোৱা হৈছে, য'ত আপোনাৰ 1.6 কেজি এপ্ৰক্সিমেটলি হেৰইন মজুত আছিলে। এই সংক্ৰান্তে আমি দুজন মানুহ আটক কৰিছোঁ। এজনৰ নাম আমিৰ হুছেইন আৰু এজনৰ নাম ছালাহ ৰহমান। দুয়োজন কাকচিং ডিষ্ট্ৰিক্টৰ হয়, মণিপুৰৰ। মণিপুৰৰ পৰা এখন ট্ৰাকত আমিৰ হুছেইন আৰু ছালাহ ৰহমানে 1 কেজি 600 গ্ৰাম হেৰইন লৈ আহি আছিল। আৰক্ষীয়ে তাৰ আগতীয়া খবৰ পাই খটখটি ট্ৰাকখন ৰখাই তালাচী চলায়। 115টা চাবোনৰ বাকচত উদ্ধাৰ হয় 1 কেজি 600 গ্ৰাম হেৰইন। বোকাজানৰ এক গোপন স্থানত ডেলিভাৰী দিয়াৰ কথা আছিল এই জব্দকৃত ড্ৰাগছখিনি। আৰক্ষীৰ সোধা পোছাত সেই কথা স্বীকাৰ কৰিছিল ধৃত দুই ড্ৰাগছ সৰবৰাহকাৰীয়ে। আৰক্ষীয়ে ড্ৰাগছ সৰবৰাহকাৰী দুটাক সেই স্থান দেখুৱাবলৈ লৈ গৈ আছিল। ড্ৰাগছ সৰবৰাহকাৰী আমিৰ হুছেইনে গা বেয়া লগা বুলি কৈ গাড়ীৰ পৰা নামিবলৈ বিচাৰে। ধৃত ড্ৰাগছ সৰবৰাহকাৰীটোক গাড়ীৰ পৰা নমাই দিয়াৰ লগে লগে আৰক্ষীক পতিয়াই পলাবলৈ চেষ্টা কৰে। লগে লগে আৰক্ষীয়ে ড্ৰাগছ সৰবৰাহকাৰীটোক লক্ষ্য কৰি গুলীচালনা কৰে। আহত ড্ৰাগছ সৰবৰাহকাৰীটোক নিশাই ডিফু মেডিকেল হস্পিটেলত ভৰ্তি কৰোৱা হয়। আমিৰ হুছেইন বোলা মানুহজনে আমাক স্পটটো দেখাব নিছিলে। তেখেতে ৰাস্তাত অলপ মানে আনইজি ফিল কৰিলে, ভমিটিং কৰোঁ বুলি ক'লে। তো আমি যেতিয়াই গাড়ী পৰা নহওঁ, আমাৰ ষ্টাফক ধাক্কা দি পিনে পলাবলৈ চেষ্টা কৰিছিলে আৰু আমি 2 ৰাউণ্ড ভৰিত গুলী মাৰিছোঁ, য'ত 1টা ৰাউণ্ড তেওঁৰ ভৰিত লাগি ইনজুৰ্ড হৈছে আৰু তেওঁক এতিয়া আমি ডিফু চিভিল হস্পিটেল শ্বিফ্ট কৰোঁ। ইফালে মৰিগাঁৱৰ ধৰমতুল থানাৰ আৰক্ষীয়ে আটক কৰে দুটা ড্ৰাগছ সৰবৰাহকাৰী। কাৰ্বি আংলং জিলাৰ বোকাজানৰ ধৃত বিনোদ বড়ো আৰু দুদুল আহমেদ নামৰ ড্ৰাগছ সৰবৰাহকাৰী দুটাৰ পৰা আৰক্ষীয়ে 309 গ্ৰাম হেৰইন জব্দ কৰে। হাওৰাঘাট আৰু মৰিগাঁৱৰ সাংবাদিকৰ সহযোগত নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণাৰ পিছতে ৰাজ্যত আৰম্ভ হৈছে ধান ক্ৰয় প্ৰক্ৰিয়া। 1,250 টকাৰ বিপৰীতে কৃষকৰ পৰা 1,940 টকা কুইণ্টলত ক্ৰয় কৰিছে চৰকাৰে। ধানৰ উচিত মূল্য পাই উৎফুল্লিত হৈ পৰিছে মঙলদৈৰ কৃষক সমাজ। মঙলদৈত আৰম্ভ হৈছে ধান ক্ৰয় প্ৰক্ৰিয়া। 1,940 টকা কুইণ্টলত ক্ৰয় কৰিছে চৰকাৰে। উচিত মূল্য পাই আনন্দিত কৃষক। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰকৃত কৃষকৰ পৰা উচিত মূল্যত ধান ক্ৰয় কৰা হ'ব বুলি ঘোষণা কৰাৰ পিছতে ৰাজ্যজুৰি আৰম্ভ হৈছে এতিয়া ধান ক্ৰয় প্ৰক্ৰিয়া। দৰঙৰ চিপাঝাৰ, মঙলদৈ, দলগাঁৱত আৰম্ভ হৈছে ধান ক্ৰয় প্ৰক্ৰিয়া। মঙলদৈৰ কেৰিমেৰী ধান ক্ৰয় কেন্দ্ৰত কৃষকসকলে পোনপটীয়াকৈ প্ৰতি কুইণ্টেলত 1,940 টকা দৰত বিক্ৰী কৰিছে ধান। ইয়াৰ পূৰ্বে 1,250 টকা দৰত বিক্ৰী হৈছিল ধান। কৃষকসকলক উৎসাহ দিয়াৰ লগতে কৃষকসকলক সজাগ কৰাৰ উদ্দেশ্যে মঙলদৈত কৃষকসকলৰ ঘৰত উপস্থিত হয় ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক কিষাণ মৰ্চাৰ এটি দল। কিষাণ মৰ্চাৰ ৰাজ্যিক উপসভাপতি ৰঞ্জিত ভট্টাচাৰ্য, ৰাজ্যিক সাধাৰণ সম্পাদক নিবাৰণ লহকৰ, জিলা সমিতিৰ সভাপতি জিন্তু বৰুৱাৰ লগতে মঙলদৈৰ প্ৰাক্তন বিধায়ক গুৰুজ্যোতি দাসৰ উপস্থিতিত ধান ক্ৰয় প্ৰক্ৰিয়া সম্পন্ন কৰে কৃষকে। মই ভাবোঁ কৃষকসকলৰ অৰ্থনৈতিকভাৱে স্বাৱলম্বী হোৱাৰ ক্ষেত্ৰত, অধিক মুনাফা লাভ কৰাৰ ক্ষেত্ৰত, দালাল ৰাজ ধ্বংস কৰাৰ ক্ষেত্ৰত ই এটা উচিত পদক্ষেপ। খাদ্য আৰু অসামৰিক যোগান বিভাগ, কৃষি বিভাগ, পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ সৌজন্যত খাৰিফ বাণিজ্য বৰ্ষ 2021-22 বৰ্ষৰ খেতিয়কৰ পৰা ধান ক্ৰয়ৰ ব্যৱস্থা কৰা হৈছে। ইয়াৰ পূৰ্বে কৃষকসকলে 1,250 টকা প্ৰতি কুইণ্টেলত ধানৰ মূল্যৰ বিপৰীতে চৰকাৰে প্ৰদান কৰিছে 1,940 টকা। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, নিউজ 18, অসম নৰ্থ ইষ্ট। সহায় কৰি দিছে আৰু যিসকল লোকক চাৰ্টিফিকেট দিছে কৃষি বিভাগে, সেইসকল লোকক তেওঁলোকে যি ধান ক্ৰয় ইতিমধ্যে কৰি আছে ক্ৰয় কেন্দ্ৰ। 2022 বৰ্ষটো বিশেষ গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাবে, কিয়নো এই বৰ্ষতেই উদ্যানখনৰ কেইবা প্ৰকাৰৰ বন্যপ্ৰাণীৰ গণনা সম্পন্ন কৰিব উদ্যান কৰ্তৃপক্ষই।
ইতিমধ্যে আর্দ্রভূমি চৰাইর গণনা সম্পূর্ণ কৰিছে উদ্যান কর্তৃপক্ষ। কাজিরঙ্গাত কিমান আছে গড়, কিমান আছে বাঘ ভালুক, বনরিয়া মোহর সংখ্যা কিমান, বৃদ্ধি পাইছে নে হ্রাস পাইছে পশুপক্ষী? কাজিরঙ্গার রাষ্ট্রীয় উদ্যানত আরম্ভ হয়েছে পশুপক্ষী গণনা। চলিত বর্ষতে গণনা সম্পূর্ণ হব কাজিরঙ্গাত থাকা বন্যপ্রাণীর। ইতিমধ্যে উদ্যান কর্তৃপক্ষই আরম্ভ করেছে বন্যপ্রাণী গণনা। বিগত কিছুদিনত সম্পূর্ণ হয়েছে আর্দ্রভূমির চৰাইৰ গণনা, লগতে সম্পন্ন করেছে দল হরিণর গণনা। আরম্ভ করা হয়েছে দুষ্প্রাপ্য বনরিয়া মোহর গণনা। দুই তিনি মাহৰ ভিতৰতে জানিব পৰা যাব কাজিৰঙাত প্ৰকৃততে কিমানটা বনৰীয়া মহ আছে। চলিত বৰ্ষতে উদ্যান কৰ্তৃপক্ষই কাজিৰঙাত সম্পন্ন কৰিব গড়ৰ গণনা। অহা মাহৰ শেষৰ ফালে গড় আৰু বনৰীয়া মহৰ হিচাপ উলিয়াব কৰ্তৃপক্ষই। ৰাষ্ট্ৰীয় উদ্যানখনৰ গৱেষণা বিষয়া ৰবীন শৰ্মাই বন্যপ্ৰাণী গণনা সন্দৰ্ভত কয়, জলাভূমি আৰ্দ্ৰভূমিৰ চৰাইৰ গণনা সমাপ্ত হৈছে, দুই এদিনতে আকৌ ইয়াৰ ৰিজাল্টটো অফিচিয়েলি ডিক্লেয়াৰ কৰা হ'ব। তারপরে এটা সোয়ানজের হয়ে গেল কেদিনমানের আগতে, ফ্লেক্সি স্পেসিস রাইনোর মানে এখিনিয়া রাইনোর গণনা হব, আর তো টাইগারের তো প্রতি বছর চলিয়ে আছে, এটাও চলি আছে টাইগারের হেৰি কেমেরাতে, এই একটা গোটেই সেন্সাসের ইতিহাসত এই বছর মানে গুরুত্বপূর্ণ। উল্লেখ করব 2007 চনত সম্পন্ন করা হয়েছিল কাজিরঙ্গার বন্যপ্রাণীর গণনা। প্রায় 14 বছরের পিছত এইবেলি আরম্ভ করা হয়েছে বন্যপ্রাণীর গণনা। এই গণনার আওতালো আহিব বাঘু। বিগত কিছু বছৰত কাজিৰঙাত বৃদ্ধি পাইছে বাঘৰ সংখ্যা, কেমেৰাত সঘনে বন্দী হয় বাঘৰ বিচৰণ। গণনা সম্পূৰ্ণ হোৱাৰ পিছত পোহৰলৈ আহিব প্ৰকৃততে কিমানটা আৰু কি কি প্ৰজাতিৰ বাঘ আছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত। ইতিমধ্যে প্ৰতিবেদ গুৰুত্বপূৰ্ণ বন্যপ্ৰাণীৰ গণনা বৈজ্ঞানিক পদ্ধতিৰে পৰ্যায়ক্ৰমে আৰম্ভ কৰিছে সংশ্লিষ্ট কৰ্তৃপক্ষই। কাজিৰঙাৰ পৰা বিতুপন বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট।